সকলোকে মাইনা চেনেললৈ স্বাগতম। আজি মই ভোগালী বিহু বুলি ভিডিঅ' দিছোঁ চাব দেই সকলোৱে। সকলোকে ভোগালী জনালোঁ দেই। আজি ৰাতিপুৱা টাইমত আমি মায়ে মই পিঠা খুন্দিছোঁ, এয়া চাওকচোন পিঠা খুন্দিছোঁ চাওকচোন। আৰু এইটো যে দেখুৱাই থাকিম, চাই থাকিব দেই ভিডিঅ'টো। এই মায়ে পিঠা খুন্দি আছে আৰু ৰাতিলৈ ভোজ খাম, বজাৰ কৰিবলৈ যাম, চব দেখুৱাই থাকিম, চাই থাকক মোৰ ভিডিঅ'টো। খাই মানে ৰখিব বিলাহী কেইটা আছে? বিহু এয়া ভোজ খোৱা দেই, আয়োজন চলি আছে। বেগেনা চেগেনা মাছ চাছ মাংস চলিব, কিন্তু নেদেখাও মাংসটো, সেইটো ভিতৰত থাকিব। এয়া ভোজ খাবলৈ মানুহ আহিলে। সব মিছা কথা। এনেকে আপোনাৰ আহিছে মোক কৈছো নাই মই এনেকে এনেকে আপোনাৰ আহিছে আমাৰ এই ভোজখনৰ মেইন দিনা মই এয়া ভোজ খাবলৈ মানুহ আহিলে। সব মিছা কথা। এয়া লাষ্ট প্ৰাইজত খানাখিনি এতিয়া বাঢ়িছে আৰু, খাব হৈছে গাঁও। আমাৰ দেউতালৈ ভিতৰত আছে। এয়া আজি মই চুৰ কৰি হ'লেও চকলটো তুলিছোঁ আৰু এখেতক, তেখেতে চকলটো নেদেখুৱাই বোলে চাওকচোন। এয়া মোৰ মামী চিৰি লাষ্ট কৰিছে, অকণমান ওলাই আহিছে আৰু। এয়া এনে লঘোণ দিছে আজি। এয়া পিকনিক পোৱা চলিছে দেই। এয়া আমাৰ দাদা দি আছে চালাদ, এইফালে আমাৰ দেউতা বহিছে, বৰ্তা বহিছে, খুৰা বৰ্তা,
ভোগালী উৎসৱৰ আমি আজি ভোজটো খাইছোঁ আৰু শেষ পোৱা যত এই আমাৰ মাইকী মেল গোটেইগাল বহি লৈছোঁ আৰু খাবলৈ। এইয়া ভাত ভাতত আৰু আছে দেই, মই অকল ভাতকেইটা এইখিনি দেখুৱাইছোঁহে। এইয়া লাষ্ট পোৱা যত খানাখিনি এতিয়া বাঢ়িছে আৰু খাব হৈছে গাঁও। আমাৰ দেউতালৈ ভিতৰত আছে এইয়া। আজি মই চুৰ কৰি হ'লেও চকলটো তুলিছোঁ আৰু এখেতক, তেখেতে চকলটো নেদেখুৱাই বোলে চাকছোঁ। এয়া মোৰ মামী চিৰি লাষ্ট কৰিছে, অকণমান ওলাই আহিছে আৰু এয়া বৰ্তা এনেই লঘোণ দিছে আজি। এয়া পিকনিক পোৱা চলিছে দেই। এয়া আমাৰ দাদা দি আছে চালাদ, এইফালে আমাৰ দেউতা বহিছে, বৰ্তা বহিছে, খুৰা বৰ্তা, এয়া আমাৰ ঘৰৰ কাম কৰা ল'ৰাজন, এইজন এজন দাদা, চবেই কাম কৰি আছে, খাই আছে। এয়া আমাক খাইছে দেই ভকতে। ৰাতি হৈছে আৰু ফেমিলি। এয়া ভোগালী উৎসৱৰ আমি আজি ভোজটো খাইছোঁ আৰু শেষ পোৱা যত এই আমাৰ মাইকী মেল গোটেইগাল বহি লৈছোঁ আৰু খাবলৈ। এয়া ভাত ভাতত আৰু আছে দেই, মই অকল ভাতকেইটা এইখিনি দেখুৱাইছোঁহে। নহাকেইটালৈ নহ'লে হেৰি হ'ব যেন, হয় নহয়? অঁ দিলে, নহাকেইটালৈ চাইড কৰি থৈ দিছোঁ। এই আমাৰ খুৰী দেই একেবাৰে খকুৰ খকুৰ এয়া খাইছে চাক। এয়া ভাত দি লওঁ এতিয়া, সেয়া পোৱা দিছিলে এয়া, চবে খাই আছে, মই পোৱা দি আছোঁ আৰু। এয়া লাষ্ট পোৱা যে দেই, চবে পোৱা বহি লৈ দিছে এফালৰ পৰা। আমাৰ এখেতে পোৱা দিছে, সেইকাৰণে লাজ কৰিছে আকৌ। এইফালে দাদা মা, তই মোৰ কথা নি কেনেকৈ বনাই খাইছা তই? এইকাৰণে ঠিক আছে, মইও কৰি দিম ৰ'বা। ৰান্ধনী বাইদেউ পোৱা লৈ লৈছে, এয়া পোৱা খাইছে, ভালে কৰিছা। এগৰাকী পোৱা ৰান্ধনী, এগৰাকীও খাইছে, এগৰাকীও ৰান্ধনী পোৱা আঙুলি চুচি চুচি মাছৰ কাঁইট এৰাই নাই, একে বাহু মাছ পাইছে যে, একে কাঁইট পোৱা চুচি চুচি খাইছে।